क्या আজি এবছৰমান হ'ল বান্দৰটো থকা আৰু গাইজনী মানে কি হ'ল গৰুজনী এদিন মানে আমি চৰিবলৈ গ'ল তাৰপিছত দেখিলোঁ বান্দৰৰ পোৱালি এটা মানে গৰুজনী পিঠিত উঠি আহিলে তাৰপিছত সি কি হয় দেখিলোঁ ৰাতিপুৱা গৰুটো যেতিয়া এৰি দিওঁ গৰুজনী পিঠিত উঠি যায়গৈ তাৰপিছত তাৰ লগত খেলি থাকে আকৌ সন্ধিয়া হ'লে গৰুজনীৰ লগত আকৌ গুচি আহে তো তেনেকৈ থাকিলে আমি জনামতে মানে কি বান্দৰটো মানে যিজনী মাইকী বান্দৰ আছিলে তাৰমানে তাৰ মাকজনী কুকুৰে মাৰিলে তাৰপিছত দেখিলোঁ সেইজনী মানে গৰুজনীৰ লগতে থাকে আহে তেনেকৈ ৰাতিপুৱা সময়ত মানে আমি ৰুটি দিওঁ ৰাতিও তেনেকৈ থাকে গৰুজনী ভৰি দুটাৰ মাজতে শুই থাকে তেনেকৈ মানে কি আজি এবছৰমান আমাৰ ঘৰত তেনেকৈ আছে আৰু এতিয়াও বৰ্তমান আছে মানে কি গৰুজনী যেতিয়া পানী গাভিনী আছিলে তেতিয়া দেখিলোঁ কি বান্দৰ পোৱালিটোৰ মানে গৰুজনী গাখীৰ খায় চাগে পিয়াহ লাগে নেকি আৰু গৰুজনী একো নকৰে তাৰপিছত তেনেকৈ থাকিলে তাৰপিছত এতিয়া আমাৰ দমৰা গৰু এটা আছে সদূৰ পিঠিতো উঠি থাকে আৰু তেনেকৈ আকৌ যায় আজিও আছে এতিয়াও আছে অঁ সদস্য হৈছে এক প্ৰকাৰ আৰু বান্দৰটো ৰুটি খায় ভাত খায় তাৰপিছত সি ৰাতিপুৱাই ছিগনেল দিব আৰু ভেণ্টিলেটৰ মানে কুকুৱাই থাকিব আৰু বনোৱাটো গম পায় আৰু হাতৰ পৰা মানে ৰুটি এটা দিলে হাতৰ পৰা লৈ গুচি যায় আৰু গৰুটো পিঠিত উঠি খাই থাকে আৰু তেনেকৈ মানে চলি আছে আৰু মৰম আপডালৰ মাজেৰে ৰাখিছে
না বান্দৰটোতো আমাৰ মানে কি অতি মৰমৰ নিচিনাই, আৰু বান্দৰটো মানে কলৈকো নাযায়। কেতিয়াবা যেতিয়া জাক বান্দৰবিলাক আহে সি লুকাই যায়, তাৰপিছত দেখিছোঁ কি জাক বান্দৰবিলাক যেতিয়া গুচি যায় সি আকৌ ঘৰলৈ গুচি আহে গৰু পিটি উঠি, আৰু তেনেকৈ চলি আছে। গৰু লৈ ফুৰে, ঘূৰি ফুৰে, গৰুজনী দমৰাটোৱে লৈ ফুৰে। আৰু বহুতে ফেচবুকত এইবিলাক দিছে, তাৰ মানে চিনবিলাক মানে ফটোকপি কৰি কৰি মানুহক দেখাইছে। অঁ নিশ্চয় কৰিছে, বহুতে আহিছে, বহুতে কেমেৰা মাৰিছে আৰু বহুতে বহুতলৈ এইটো শ্বেয়াৰ কৰিছে ফটোবিলাক, আৰু মোৰ ভাল লাগিছে আৰু।